নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা অসমত ভয়ংকৰ জাল পাতিছিল অনলাইন ট্ৰেডিং এপ YBYয়ে অসমত 15 লাখ লোকে YBYত ধন খটুৱাইছিল বুলি প্ৰকাশ কৰিছিল খোদ YBY কৰ্তৃপক্ষই YBY বন্ধ হোৱাৰ পিছতে ৰাজ্যত এটা আতংক পোহৰলৈ আহিছে এতিয়া অনলাইন যোগে লোনখনে এবাৰ YBYত বিজেপি নেতা জড়িত অভিযোগ উত্থাপিত হৈছে বৰ্তমান পলাতক হৈ আছে ঢেকিয়াজুলিৰ শ্যাম চৈতেৰী নামৰ শোণিতপুৰ জিলা বিজেপি কাৰ্যনিৰ্বাহক সদস্যজন YBYত বহু লোকৰ ধন বিনিয়োগ কৰাইছিল এইগৰাকী নেতাই YBY এপ বন্ধ হোৱা বুলি অৱগত হোৱাৰ পিছতে ভুক্তভোগীয়ে বিজেপি নেতাৰ ঘৰত ঘেৰাও কৰিছিল ভুক্তভোগীয়ে বিচাৰি পোৱা নাছিল বিজেপি নেতাজনক আৰু এই ঘটনাৰ পিছতে পলাতক হৈ আছে স্বৰ্গীয়াৰী আনকি বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰীক ফোনযোগেও বিচাৰি পোৱা নাই যাৰ ফলত এতিয়া ধন খটুৱাই সৰ্বশ্ৰেষ্ঠ পৰিচয় সকলো YBYৰ পিছত আন এটা ভাৰ্চুৱেলি ট্ৰেডিং এপ বিকচিনেও এতিয়া উপভোক্তাৰভাৱে বন্ধ কৰি দিছে টকা উলিওৱাৰ সুবিধা আৰু ইয়াৰ উপৰিও ৰাজ্যত চি এফ এল বিগ বিগুল কইন এম্পায়াৰ এতিয়া চলাই আছে YBY বিকচিনৰ পিছত এবাৰ পোহৰলৈ আহিছে আন এটা ট্ৰেডিং এপ এফ কে বি নামৰ এটা ট্ৰেডিং এপৰ জৰিয়তে শোণিতপুৰ জিলাৰ বিভিন্ন অঞ্চলত লোনখন অব্যাহত আছে বহু লোকে ধন বিনিয়োগ কৰাৰ পিছতো বিগত দুদিনে ধন উলিয়াব পৰা নাই এতিয়া বিকচিন আৰু এফ কে বিৰ ট্ৰেডিং এপত অসমৰ খাতি খোৱা লোকৰ ধন কৌশলেৰে লুটি চীনলৈ প্ৰেৰণ কৰাৰ সন্দেহ কৰা হৈছে প্ৰায় 3 মাহত কোটি কোটি টকা লোনখন কৰিছে YBY অনলাইন ট্ৰেডিং এপটোৱে YBYৰ পাছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এপ বিকচিনেও এতিয়া উপভোক্তাৰ বাবে বন্ধ কৰি দিছে টকা ওলোৱাৰ সুবিধা ইতিমধ্যে YBY ট্ৰেডিং এপৰ বিৰুদ্ধে চি আই ডিয়ে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে YBY ট্ৰেডিং মূলতঃ হৈছে দৈনিক উপাৰ্জন কৰা এটা এপ দেশৰ চুকে কোণে প্ৰচলিত হৈ আহিছে এই YBY এপটো টকা উলিয়াবলৈ কে ৱাই চিৰ নামত গ্ৰাহকৰ পৰা 6,000 টকা বিচাৰাতহে লাগিলে কেনা 12 আগষ্টৰ ভিতৰত কে ৱাই চিৰ নামত ধন জমা দিবলৈ নিৰ্দেশ জাৰি কৰাৰ পিছতে হাহাকাৰ লাগিছে এতিয়া গ্ৰাহকৰ মাজত কে ৱাই চি নকৰিলে জমা ধন গ্ৰাহকে লাভ নকৰাৰ জাননে ইতিমধ্যে বহু গ্ৰাহকে ধন হেৰুৱাৰ ভয়ত কে ৱাই চিৰ নামত জমা দিলে 6,000 টকা কিন্তু বৰ্তমান YBY-ৰ এপ হোল্ড হৈ আছে যাৰ ফলত এতিয়া হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত বৰ্তমান কে ৱাই চি জমা লোৱাটো বন্ধ কৰি দিছে এপটোৱে চৰকাৰী স্বীকৃতিপ্ৰাপ্ত নাছিল এই প্ৰবঞ্চনাৰ জাল পেলোৱা এই এপটো 90 দিনত কেইবাশ কোটি টকা অসমত লোনখন চলাই সম্প্ৰতি নিষ্ক্ৰিয় হৈ আছে এই অনলাইন এপ কটন বিশ্ববিদ্যালয়ত নিশা মাৰপিটৰ ঘটনা এছ এন বি চি হোষ্টেলৰ সুৰক্ষাকৰ্মীক প্ৰহাৰ 2 যুৱকৰ মদ খাব নিদিয়াৰ বাবে সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতাক মাৰপিট কৰাৰ অভিযোগ 2 ছাত্ৰৰ বিৰুদ্ধে এছ এন বি চি হোষ্টেলৰ খঞ্জন গোহাঁই আৰু আন এজন যুৱকৰ বিৰুদ্ধে উঠিছে এই অভিযোগ বুধবাৰে নিশা দায়িত্বত আছিল সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতা সুৰক্ষাকৰ্মীজনৰ সন্মুখতে মদৰ বটল উলিয়াই মদ খাব লৈছিল অভিযুক্ত খঞ্জন গোহাঁই নামৰ যুৱকজনে সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতাই বাধা দিবলৈ যাওঁতে বেয়াকৈ প্ৰহাৰ কৰে খঞ্জন গোহাঁই ফালি দিয়ে সুৰক্ষাকৰ্মীজনে পৰিধান কৰি থকা পোছাক ইতিমধ্যে পাণবজাৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী সুৰক্ষাকৰ্মীজনে পূৰ্বেও খঞ্জন গোহাঁইৰ বিৰুদ্ধে পাণবজাৰ থানাত আছে কেইবাটাও গোচৰ শিৱসাগৰত ৰাষ্ট্ৰীয় পাঞ্জা খেলুৱৈ জিমি দাসৰ 3 বহিৰাগত ব্যৱসায়ীয়ে জোৰ গুৰুলা গুৰুত্ব প্ৰহাৰ কৰা ঘটনাক লৈ উত্তপ্ত হৈ আছে পৰিস্থিতি বুধবাৰে ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদ কৰিছে বিভিন্ন দল সংগঠনে 3 অভিযুক্তৰ ঘৰৰ চৌহদত প্ৰৱেশ কৰিছে প্ৰতিবাদকাৰী পাঞ্জা খেলুৱৈ জিমি দাসক প্ৰহাৰ কৰা মূল অভিযুক্ত অৰুণ লাহতি আৰু অৰুণ লাহতিক এই পৰ্যায়ত গ্ৰেপ্তাৰ নকৰাত তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বিভিন্ন জাতীয় দল সংগঠনে ৰাজপথত গুণ্ডাগিৰি কৰি এগৰাকী খেলুৱৈক প্ৰহাৰ কৰাৰ পিছতো আৰক্ষীয়ে অভিযুক্ত গ্ৰেপ্তাৰ নকৰাটো কেতিয়াও সহ্য কৰা নহ'ব বুলি হুংকাৰ দিছে দল সংগঠনে তিতাপুৰৰ ৰাজপথত আৰক্ষী জোৱানৰ বাইক ষ্টাণ্ড মঙলবাৰে নিশা যান বাহন আৰক্ষীৰ সৈতে হতাহতি হয় একাংশ আৰক্ষী জোৱানৰ ৰাজপথত বগৰাই ছাত্ৰক প্ৰহাৰ কৰিছে নেতাক আৰু ছাত্ৰ নেতাক উল্লেখ যে তিতাপুৰৰ নিশা নাকা তালাচীত থকা যান বাহন আৰক্ষীৰ হতাহতিত লিপ্ত হৈছে একাংশ আৰক্ষী জোৱান হাজোৰ হাপলাখাত চাঞ্চল্যকৰ অপহৰণকাণ্ড প্ৰথমে মাৰধৰ আৰু তাৰপিছত মুখত উপাধি নৱম শ্ৰেণীৰ ছাত্ৰক অপহৰণ কৰিছে দুৰ্বৃত্তৰ দলে কিশোৰীগৰাকীৰ ঘৰৰ চৌহদত পূৰ্বৰ পৰা খাপ পিটি ৰৈ আছিল দুৰ্বৃত্তৰ দলটো দীৰ্ঘদিন ধৰি কিশোৰীগৰাকী বিদ্যালয়লৈ অহা যোৱাৰ পথত আমনি কৰি আহিছিল আমিনুল আলী নামৰ এটা যুৱকে আৰু এই বিষয়ে কিশোৰীগৰাকীৰ পিতৃয়ে যুৱকজনৰ অভিভাৱকক কেইবাবাৰো অভিযোগ দিছিল কিন্তু পৰিয়ালৰ লোকে এই সন্দৰ্ভত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল যুৱকজনৰ ওপৰত মঙলবাৰে নিশা আন 2 বন্ধুৰ সৈতে মিলি আমিনুলে ঘৰৰ পৰা অপহৰণ কৰি লৈ যায় কিশোৰীগৰাকীক পৰৱৰ্তী সময়ত আমিনুলৰ ঘৰৰ পৰা কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে উদ্ধাৰ কৰিবলৈ সক্ষম হয় ইতিমধ্যে ঘটনা সন্দৰ্ভত 3 অভিযুক্তৰ বিৰুদ্ধে হাজো থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে শিৱসাগৰ ভেন চালকক প্ৰহাৰ কৰিছে চি আৰ পি এফ জোৱানে কিশোৰ বৰুৱা নামৰ এজন চালকক প্ৰহাৰ কৰা হৈছে চি আৰ পি এফ জোৱান সুনীল পাণ্ডেৰ বিৰুদ্ধে প্ৰহাৰৰ অভিযোগ জোৱানজনৰ সন্তানক স্কুল ভেনত দিব নোৱাৰিব বুলি কোৱাৰ বাবে প্ৰহাৰ সুনীল পাণ্ডেৰ প্ৰহাৰত শৰীৰৰ কেইবাটাও স্থানত আঘাতপ্ৰাপ্ত হৈছে চালক কিশোৰ বৰুৱা
কলকাতা চিকিৎসক ধর্ষণ হত্যাকাণ্ডক লৈ দেশজুৰি চিকিৎসকৰ প্ৰতিবাদ অব্যাহত আছে। স্বাধীনতা দিৱসৰ প্ৰাকনিশা কলকাতাৰ ৰাজপথত এদল মহিলাৰ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সাজু হৈছে। স্বাধীনতাৰ প্ৰশ্নৰে কলকাতাৰ প্ৰেচিডেন্সি বিশ্ববিদ্যালয়ৰ ছচিয়লজি বিভাগৰ গৱেষক ৰিমজিম সিনহাই 14 আগষ্টৰ নিশা প্ৰতিবাদত বহাৰ সিদ্ধান্ত ফেচবুক লাইভ যোগে প্ৰকাশ কৰিছে। ৰিমজিমৰ ফেচবুক পোষ্ট সম্প্ৰতি ভাইৰেল কৰিছে। কলকাতাৰ চিকিৎসক ধৰ্ষণৰ কাণ্ডক লৈ এতিয়া দেশজুৰি চিকিৎসকৰ প্ৰতিবাদৰ মাজতে কলকাতা উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশ। সৰ্বসাধাৰণৰ আইন শৃংখলাৰ প্ৰতি আস্থা অটুট ৰখাৰ বাবে কলকাতা উচ্চ ন্যায়ালয়ে কলকাতাৰ চিকিৎসক হত্যা ধৰ্ষণৰ গোচৰ CBI-ক দিবলৈ দিছে নিৰ্দেশ। 14 আগষ্টৰ পুৱাৰ ভিতৰতে গোচৰ হস্তান্তৰ কৰিবলৈ মঙলবাৰে নিৰ্দেশ দিছে কলকাতা উচ্চ ন্যায়ালয়ে। লগতে কলকাতা উচ্চ ন্যায়ালয়ে আঙুলিয়াই দিলে আৰক্ষীৰ তদন্তৰ গাফিলতি। মুখ্য ন্যায়াধীশ TS শিৱগন্ধম আৰু ন্যায়াধীশ হিৰণ্ময় ভট্টাচাৰ্যৰ বিচাৰপীঠে ক'লে যে কলকাতা আৰক্ষীৰ তদন্তই গুৰুত্বপূৰ্ণ অগ্ৰগতি লাভ কৰা নাই। লক্ষণীয়ভাৱে ঘটনাৰ পাছতে অধ্যক্ষ পদ এৰিছিল অধ্যক্ষ সন্দীপ ঘোষে। সন্দীপ ঘোষৰ পদত্যাগ পত্ৰ আৰু নতুন অধ্যক্ষৰ নিযুক্তি পত্ৰ আদালতত জমা দিয়াৰ নিৰ্দেশ দি আদালতখনে ক'লে অধ্যক্ষ আৰু মহাবিদ্যালয়ৰ অধ্যক্ষ গোচৰ ৰুজু নকৰাটো ডাঙৰ ভুল আছিল। একে সময়তে কলকাতা উচ্চ ন্যায়ালয়ে বিদায়ী অধ্যক্ষকক দীঘলীয়া ছুটিৰ নিৰ্দেশনা দিয়ে 15 দিন ছুটিৰ নিৰ্দেশ দিছে। লগতে পৰৱৰ্তী জাননি নিদিয়ালৈকে পুনৰ কৰ্তব্যত যোগদান নকৰিবলৈ নিৰ্দেশ দিছে। কলকাতাৰ চিকিৎসক হত্যা ধৰ্ষণকাণ্ডৰ ঘটনাৰ পিছতে অধ্যক্ষৰ পদ এৰিছিল অধ্যক্ষ সন্দীপ ঘোষে। সন্দীপ ঘোষৰ পদত্যাগ পত্ৰ আৰু নতুন অধ্যক্ষৰ নিযুক্তি পত্ৰ আদালতত জমা দিয়াৰ নিৰ্দেশ দিছে আদালতে। মহাবিদ্যালয় কৰ্তৃপক্ষ গোচৰ ৰুজু নকৰাটো ডাঙৰ ভুল আছিল বুলি কৈছে। SMCH কৰ্তৃপক্ষই জাৰি কৰা বিতৰ্কিত পৰামৰ্শৱলী বাতিল কৰে মুখ্যমন্ত্ৰী কাৰ্যালয়ে। কলকাতাৰ আৰ্জি কৰ কাণ্ডৰ পিছত এতিয়া SMHৰ কৰ্তৃপক্ষই জাৰি কৰিছিল পৰামৰ্শ। মহিলা চিকিৎসক কৰ্মচাৰীৰ বাবে মঙলবাৰে প্ৰকাশ কৰিছিল বিতৰ্কিত পৰামৰ্শৱলী। বুধবাৰে মুখ্যমন্ত্ৰী কাৰ্যালয়ে বাতিল কৰিছে এই পৰামৰ্শ। GMCHৰ সন্মুখত চিকিৎসকৰ উত্তাল প্ৰতিবাদ। কলকাতাৰ আৰ্জিকাৰ মেডিকেল কলেজৰ ঘটনাৰ বিৰুদ্ধে চিকিৎসকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। মহিলা চিকিৎসকৰ সুৰক্ষা নিশ্চিত কৰাৰ দাবী প্ৰতিবাদকাৰী। লগতে আৰ্জিকাৰ মেডিকেলৰ ঘটনাত জড়িত দোষীক কঠোৰ শাস্তিৰ দাবী। গুৱাহাটী মহানগৰীৰ বাৰত পুনৰ মাৰপিটৰ ঘটনা। খ্ৰীষ্টান বস্তিত থকা প্লে গাৰ্ল নামৰ বাৰত মঙলবাৰে নিশা মাৰপিটৰ ঘটনা সংঘটিত হয়। বাৰৰ স্বত্বাধিকাৰী আৰু মেনেজাৰে কৰ্মচাৰীক মাৰধৰ কৰা অভিযোগ। কৰ্মচাৰীক কেইবামাহো দৰমহা নিদিয়াৰ অভিযোগ স্বত্বাধিকাৰীৰ বিৰুদ্ধে। লখিমপুৰৰ দ্বিতীয় বঙাল মাৰালৈ পৰিণত হৈছে গুৱাহাটী মহানগৰী। নকল সোণৰ ঘাটিলৈ পৰিণত হৈছে এতিয়া গুৱাহাটী। বিগত ছমাহত গুৱাহাটীত আৰক্ষীয়ে অভিযান চলাই মহানগৰীৰ পৰা জব্দ কৰিছে 16 কিলোগ্ৰাম নকল সোণ, 20 লাখ নকল টকা, 6টা নকল টকা প্ৰস্তুত কৰা হৈছে। সাই RNS একাডেমীৰ ছাত্ৰ প্ৰহাৰ সঞ্চালক দুলাল তালুকদাৰৰ বিৰুদ্ধে প্ৰহাৰৰ অভিযোগ। বিদ্যালয়ৰ মাচুল দিয়াক লৈ ছাত্ৰক প্ৰহাৰৰ অভিযোগ। দুলাল তালুকদাৰৰ প্ৰহাৰত আহত হৈছে 17 বছৰীয়া এজন ছাত্ৰ। সঞ্চালক দুলাল তালুকদাৰৰ বিৰুদ্ধে গোচৰ ৰুজু। গুৱাহাটী উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ ব্ৰহ্মপুত্ৰত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে। গামোচা পৰিহিত অৰ্ধ উলংগৰ মৃতদেহটো ৰজাদুৱাৰ পাৰঘাটত জাহাজৰ কৰ্মচাৰীয়ে উঠি অহা অৱস্থাত প্ৰত্যক্ষ কৰে আৰু এই পৰ্যন্ত আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই উঠি যোৱা মৃতদেহটো। এবাৰ খুদ আৰক্ষীয়ে শীৰ্ষ পৰ্যায়ৰ বিষয়ে প্ৰাৰ্থীৰ পৰা ল'লে উৎকোচ। নলবাৰীৰ বৰজাৰত থকা প্ৰথম অসম বিশেষ সংৰক্ষণ বাহিনীৰ অধিনায়কৰ ধন সংগ্ৰহৰ দৃশ্য ভাইৰেল হৈ পৰিছে। অন কেমেৰা প্ৰাৰ্থীৰ পৰা টকাৰ বান্দিল ল'লে অধিনায়কজনে। নলবাৰীত আৰক্ষী সেনাবাহিনীৰ নিযুক্তি নামত বৃহৎ জালিয়াতি পোহৰলৈ আহিছে। 27 জোৱানৰ পৰা 54,000 টকা উৎকোচ ল'লে শীৰ্ষ আৰক্ষী বিষয়াগৰাকীয়ে। কাৰ্যালয়ৰ ভিতৰতে অধিনায়কজনে উৎকোচ লোৱাৰ দৃশ্য কেমেৰাত বন্দী আছে। নুমলীগড় নগৰাঞ্চলত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হোৱা বন্যহস্তীক গোপনে সমাধিস্থ কৰা ঘটনাৰ 25 দিন উকলিল, কিন্তু এই পৰ্যন্ত বন বিভাগে গ্ৰেপ্তাৰ কৰা নাই। এই ঘটনাৰ মূল অভিযুক্ত ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ মুজামিল হুছেইনসহ আন এজনক। ৰহাত বিগত 5 দিন ধৰি সন্ধানহীন এগৰাকী মহিলা। ৰহাৰ চিৰমলাৰ কাবেৰী বড়ো দাস নামৰ মহিলাগৰাকী শনিবাৰৰ পৰা সন্ধানহীন হৈ আছে। সন্তানক স্কুললৈ থবলৈ যোৱাৰ পাছৰে পৰা সন্ধানহীন হৈ আছে মহিলাগৰাকী। ঘটনা সন্দৰ্ভত আমচৈ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। বুধবাৰে অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী তথা প্ৰথম অসমীয়া ৰাজ্যপাল বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি উন্মোচন কৰা হয়। বুধবাৰে হাজোৰ ভৰালী টোলস্থিত নিজৰ বাসভৱনত বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি উন্মোচন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত শীঘ্ৰে নতুনকৈ দিয়া হ'ব 50,000 নিযুক্তি। পূৰ্বৰ দৰে সম্পূৰ্ণ নিকা আৰু স্বচ্ছতাৰে হ'ব নিযুক্তিকৰণ। ইতিমধ্যে 3.5 বছৰত 1 লাখ নিযুক্তি সম্পূৰ্ণ হৈছে। এটকাও নিদিয়াকৈ দৰিদ্ৰ আৰু মধ্যবিত্ত লোকৰ সন্তানে চাকৰি পাইছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। নিযুক্তিৰ সন্মান ট্ৰলকে বদলীকৰণ সন্দৰ্ভতো স্বচ্ছতা অনাৰ চেষ্টা কৰিছে ৰাজ্য চৰকাৰে। 2 অক্টোবৰত বদলীকৰণ সন্দৰ্ভত মুকলি কৰা হ'ব এটা পৰ্টেল। পৰ্টেলৰ জৰিয়তে বদলিৰ আবেদন কৰিব পাৰিব কৰ্মচাৰীয়ে। ফেচবুক লাইভযোগে এই কথা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
কৃত্রিম বানৰ পিছত এবাৰ গুৱাহাটী মহানগৰীৰ বিধ্বস্ত পথে জলাকলা খুৱাইছে মহানগৰবাসীক মহানগৰীৰ প্ৰায়ভাগ পথে এতিয়া বিধ্বস্ত ৰূপ লৈছে বিশেষকৈ পানীৰ পাইপ গেছ পাইপ ফুটাত এতিয়া জধে মধে খণ্ডাৰ ফলত বিধ্বস্ত ৰূপ হৈছে প্ৰায়ভাগ মহানগৰীৰ নিশা হলে জেচিবি লৈ পথ খণ্ডাৰ প্ৰতিযোগিতা নামে ঠিকাদাৰী সংস্থাৰ কিন্তু পথ খণ্ডাৰ পিছত পথটো মেৰামতি কৰাত কোনো গুৰুত্ব নিদিয়ে ঠিকাদাৰে পকী পথ খণ্ডাৰ পিছত কিছু গাঁত মাটিত জাপিয়ে দায়িত্ব সামৰে আৰু লগতে এতিয়া বহু পথ উন্মুক্ত হৈ আছে আনহাতে একাংশ পথত বাৰ মাহে পানী জমা হৈ থকাৰ বাবে যাতায়াতৰ নামত জবৰ যাতনা ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে আনহাতে উন্মুক্ত নলাটো বিপদত পেলাইছে এতিয়া মহানগৰবাসীয়ে বঙাইগাঁও উপ নিৰ্বাচনত অগপৰ প্ৰাৰ্থী কোন হ'ব তাকে লৈ অব্যাহত আছে গুণা কথা এই ক্ষেত্ৰত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীৰ নামো প্ৰাৰ্থিত্বৰ প্ৰত্যাশী হিচাপে চৰ্চিত হৈছে কিন্তু এই সন্দৰ্ভত অজ্ঞতা প্ৰকাশ কৰি দলৰ প্ৰাৰ্থী বাছনি সমিতিয়েহে চূড়ান্ত সিদ্ধান্ত ল'ব বুলি মন্তব্য কৰিছে সাংসদ ফণীভূষণ চৌধুৰী বিটিআৰৰ নাগৰিজুলি পৰিষদীয় সমষ্টিত ইউ পি পি এলৰ যোগদান সমাৰোহ ইউ পি পি এল দলত যোগদান কৰিছে যুৱচামৰ লগতে ডেৰ শতাধিকৰো অধিক পুৰুষ মহিলা নতুনকৈ যোগদান কৰাসকলক দলীয় গামোচাৰে উষ্ম আদৰণি জনাই ইউ পি পি এল দলৰ তামোলপুৰৰ বিধায়ক জলেন্দ্ৰ ইমাৰীয়ে বাক্সাত ৰাজ্য চৰকাৰে ৰূপায়ণ কৰা নিযুত মাইনা আঁচনিয়ে পপত্ৰ বিতৰণ কৰা হৈছে বাক্সা জিলা আয়ুক্ত কাৰ্যালয়ত কেবিনেট মন্ত্ৰী উষা বৰা ব্ৰহ্মই পাঁচ ছাত্ৰীক আনুষ্ঠানিকভাৱে নিযুত মাইনা আঁচনিৰ পপত্ৰ বিতৰণ কৰে ধেমাজি মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ দীপক কুমাৰ নেওগৰ বিৰুদ্ধে প্ৰতিবেদন বহিল শিক্ষক গোট আৰু শিক্ষাৰ্থীসকল অধ্যক্ষগৰাকীয়ে চূড়ান্ত মতালিৰে মহাবিদ্যালয়খন পৰিচালনা কৰাৰ অভিযোগ তুলি বুধবাৰে মহাবিদ্যালয় চৌহদত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে দক্ষিণ কামৰূপ খুন্তলীৰ এখন চিকিৎসালয়ত সুদীৰ্ঘ বাৰ বছৰে নাই চিকিৎসক ভূত বাংলাত এতিয়া পৰিণত হৈছে দুৰামাৰী মালিবাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো চৰকাৰৰ কোটিটকীয়া অভিলাষী আঁচনি নিৰ্মাণ কৰা স্বাস্থ্য কেন্দ্ৰটো এতিয়া জহিক হৈ গৈছে দুৱাৰ খিৰিকী সকলো এতিয়া জহিক হৈ গৈছে সপ্তদশ বিত্ত আয়োগৰ নতুন অধ্যক্ষ ৰাণা প্ৰতাপ কলিতাই ৰঙীয়া পৌৰসভাৰ বিভিন্ন কাম কাজসমূহ বুজ লয় লগতে ৰঙীয়া পৌৰসভাৰ অধীনত নিৰ্মাণ হৈ থকা ক্লক টাৱাৰ পদুম পুখুৰী উদ্যানকে ধৰি বিভিন্ন এলেকা পৰিদৰ্শন কৰে ধেমাজিৰ বৰদৈ বাম চাহ মজদুৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয় উন্নীত হ'ব চাহ বাগিচা আদৰ্শ বিদ্যালয়লৈ এই ঘোষণা শিক্ষামন্ত্ৰী ডঃ অনুজ পেকুৰ বুধবাৰে বিধায়ক কুজুৰীয়ে নিৰ্মাণ কৰা বিদ্যালয়খনৰ নতুন শ্ৰেণীকোঠা উদ্বোধন কৰি এই ঘোষণা কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে নিবনুৱাক চৰম বহুৱালী ৰাজ্যৰ অটল অমৃত অভিযানৰ সাক্ষাৎকাৰলৈ দুবছৰ নিদিলে ফলাফল ওলোটাই বিজ্ঞাপন দি বাতিল কৰিলে সমগ্ৰ প্ৰক্ৰিয়া সাক্ষাৎকাৰত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীৰ মাজত ক্ষোভ খবৰ আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Tojo. সেই কাৰণে যদি কোনোবা চাইবাৰ ফাইনেন্সিয়েল ফ্ৰডৰ বলি হয় ইমিডিয়েটলি 1930ত ইনফৰ্মেশ্যন দিব লাগে কিন্তু তাতোতকৈ ডাঙৰ কথা হ'ল যে সজাগ হ'ব লাগিব আৰু কোনো ধৰণৰ প্ৰবঞ্চনা বা প্ৰলোভনত পৰি যাতে নপৰে আৰু এই ধৰণৰ যিবিলাক প্ৰবঞ্চনামূলক এপ আছে বা হোৱাটছআপ গ্ৰুপ আছে বা মেছেজ আছে সেইবিলাকৰ পৰা সাৱধান থাকিব লাগিব আৰু সজাগ থাকিব লাগিব বিনিয়োগৰ ক্ষেত্ৰত ৰাইজক সজাগ হোৱাৰ আহ্বান শীৰ্ষ আৰক্ষী বিষয়াগৰাকীৰ সকলো জানি বুজিও বিনিয়োগ কৰক কিন্তু ৱাই বি ৱাইৰ দৰে প্ৰবঞ্চকৰ জালত দুনাই ভৰি নিদিব অসমবাসীক এই অনুৰোধ চি আই ডিৰ এ ডি জি পি মুন্না প্ৰসাদ গুপ্তাৰ দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আহি আছে ৰাজ্যৰ পাঁচ বিধানসভা সমষ্টিৰ উপনিৰ্বাচন ইয়াৰে চামগুৰি সমষ্টিত বিজেপিয়ে টিকট দিব দলটোৰ ৰাজ্যিক সাধাৰণ সম্পাদক এইজন দীপ্লু ৰঞ্জন শৰ্মা এই বিষয়টো সোমবাৰে স্পষ্ট হোৱাৰ পিছত আন দুটা সমষ্টিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা ব্লু প্ৰিণ্টৰ তথ্য পোহৰলৈ আহিছে এই হিচাপত মুখ্যমন্ত্ৰীয়ে বিচাৰিছে ধলাই সমষ্টিত পৰিবল শুক্লবৈদ্যৰ পুত্ৰ সাংসদ পৰিবল শুক্লবৈদ্যৰ পুত্ৰ উৎপল শুক্লবৈদ্য বাক্সাৰ শালবাৰীৰ গৌৰমাৰী গাঁৱৰ পথৰ দুৰৱস্থা জৰাজীৰ্ণ পথছোৱা আজিলৈকে নহ'ল মেৰামতি ৰাইজৰ অভিযোগ নিৰ্বাচন আহিলে প্ৰতিশ্ৰুতি বন্যা বোৱা জনপ্ৰতিনিধিয়ে নিৰ্বাচন শেষ হ'লে পাহৰি যায় ৰাইজক
নগাঁৱৰ কঠিয়াতলিত শোকাবহ ঘটনা। ই ৰিক্সাৰ বেটাৰী চাৰ্জ দিবলৈ গৈ বিদ্যুৎপৃষ্ট হৈ এগৰাকী মহিলাৰ মৃত্যু হৈছে। মৃত মহিলাগৰাকীৰ নাম হৈছে মুৰদাস নন্দী। কঠিয়াতলিৰ নামবৰ গাঁৱত সংঘটিত হৈছে এই শোকাবহ ঘটনা। কলিয়াবৰৰ সোণাৰী কামাখ্যা গাঁৱত বাঘ সন্ত্ৰাসৰ এমাহ উকলি যোৱাৰ পাছতো আজি পৰ্যন্ত বাঘ ধৰিবলৈ সক্ষম নহল বন বিভাগ। সেয়েহে এইবাৰ সোণাৰী কামাখ্যা গাঁৱৰ কাফচালৰ হাবিত বাঘ ধৰিবলৈ পিঞ্জৰা সংস্থাপন কৰিব বন বিভাগে। সোণাৰী কামাখ্যা গাঁৱৰ চৰণীয়া পথাৰৰ কাষৰ হাবিত স্থাপন কৰা হ'ব চেন্সৰ থকা কেমেৰা। গতিবিধি ধৰা পৰিলে সেই স্থানত সংস্থাপন কৰিব পিঞ্জৰা। ইতিমধ্যে সোণাৰী উপখণ্ড বন বিষয়াৰ কাৰ্যালয়ত অনা হৈছে পিঞ্জৰা। মন্ত্ৰী অশোক সিংহালৰ গৃহ সমষ্টি ঢেকিয়াজুলিৰ পচাবস্তি গাঁৱত এটা পৰিয়ালৰ দুৰাৱস্থা। চৰকাৰী আঁচনিৰ পৰা বঞ্চিত তৰাজান গোৱালাৰ এই পৰিয়ালটোৰ উৰুখা পজাৰ মাজত এতিয়া দুৰ্বিষহ জীৱন। চৰকাৰী আঁচনিৰ নামত শৌচালয় আৰু বিনামূলীয়া চাউলৰ বাহিৰে নাপালে কোনো সা সুবিধা। ৰঙীয়া ঝুলন যাত্ৰা মহোৎসৱক লৈ উখল মাখল পৰিৱেশ। 13 আগষ্টৰ পৰা 7-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ শতবাৰ্ষিকী ঝুলন যাত্ৰা আৰম্ভ হৈছে। লোকে লোকাৰণ্য হৈ পৰিছে ঝুলন যাত্ৰা মহোৎসৱস্থলী। কঠিয়াতলিৰ বিভিন্ন ঠাইত ছানি ধৰিছে বিষাক্ত পাৰ্থেনিয়াম গছে। শীঘ্ৰে বিষাক্ত এই পাৰ্থেনিয়াম উদ্ভিদ ধ্বংস কৰিবলৈ ভূমি সংৰক্ষণ বিভাগ আৰু কৃষি বিভাগক দাবী জনাইছে সচেতন ৰাইজে। হোজাইত বন্যহস্তী জাকৰ বিলৰ একাংশই শিল দলিয়া কপিলী নদী পাৰ কৰাই খেদিলে হাতীৰ এটা জাকক। বুধবাৰে পুৱা হোজাইৰ ৰায়কটা ইছলামপুৰ কছাৰী বস্তি অঞ্চলত প্ৰৱেশ কৰিছিল বন্যহস্তীৰ এটা জাকে। ওদালগুৰিত জাকৰ পৰা বিচ্ছিন্ন হাতী পোৱালিটোৰ বিলয়। জাকৰ পৰা বিচ্ছিন্ন হৈ পৰিছে হাতী পোৱালিটো আৰু এটা মেটেকা ভৰ্তি পুখুৰীত পৰিছে। পিছত বন বিভাগে হাতী পোৱালিটোক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। খেত্ৰীৰ ধূপগুৰিত বন্যহস্তী তাণ্ডৱ। খাদ্যৰ সন্ধানত থকা দুটাকৈ বন্যহস্তীয়ে খেত্ৰীৰ সমীপৰ ধূপগুৰিত চলাইছিল উপদ্ৰৱ। হাতীৰ ত্ৰাসৰ পৰা কথমে প্ৰাণ ৰক্ষা পৰিছে কেইবাগৰাকীও লোক। মঙলবাৰে নিশা অহা প্ৰচণ্ড ধুমুহাত ভাগিল ঐতিহাসিক শ্ৰী শ্ৰী মায়ামৰা মাদাৰখাট সত্ৰ তোৰণ। ধুমুহাত এজোপা প্ৰকাণ্ড গছ উফলি পৰি ভাঙি চুৰমাৰ হয় সত্ৰ তোৰণ। মঙলবাৰে নিশা অহা প্ৰচণ্ড ধুমুহাৰ ফলত মৰাণৰ টিংখাং সমষ্টিৰ বহুকেইটা অঞ্চল বিস্তৰ ক্ষতিসাধন হৈছে। ধুমুহাত বিস্তৰ ক্ষতিসাধন হোৱা লোকসকলৰ কাষত এতিয়া উপস্থিত হৈছে মন্ত্ৰী বিমল বৰা। গহপুৰ ছয়দুৱাৰ উন্নয়ন খণ্ডত স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি শিক্ষাৰ্থীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। ছয়দুৱাৰ শিক্ষাখণ্ডৰ কেইবাখনো বিদ্যালয়ৰ 200+ শিক্ষাৰ্থীক একত্ৰিত কৰি চিত্ৰাংকন প্ৰতিযোগিতাৰ খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ চৌহদত অনুষ্ঠিত কৰা হৈছে। দেশৰ 78তম স্বাধীনতা দিৱসক লৈ ৰাজ্যজুৰি কটকটীয়া নিৰাপত্তা বেষ্টনী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ ৰখা আৰক্ষীও আগন্তুক স্বাধীনতা দিৱসত যাতে কোনো কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে। চৰাইদেউ জিলাতো স্বাধীনতা দিৱসক লৈ সষ্টম হৈ পৰিছে আৰক্ষী। বৃহস্পতিবাৰে স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ চৰাইদেউ জিলাৰ সদৰ সোণাৰী নগৰ তথা বিভিন্ন ভিতৰুৱা ঠাইত আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। গোৱালপাৰাতো স্বাধীনতা দিৱসক লৈ ব্যাপক প্ৰস্তুতি। বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে গোৱালপাৰা চহৰৰ নতুন বজাৰত ভৰি পৰিছে বহু জাতীয় পতাকাৰ আকাৰেৰে। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে গহপুৰৰ বিপণীসমূহত ভৰি পৰিছে তিৰংগা পতাকা। 3 ৰঙৰ বেচ মাফলাৰ আদিও বিক্ৰী হৈছে। বৃহস্পতিবাৰে ঘৰ কাৰ্যালয় বিদ্যালয়ৰ ৰাজহুৱা স্থানত উত্তোলন কৰা হ'ব জাতীয় পতাকা। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসত ওদালগুৰিত উগ্ৰপন্থী সংগঠনে কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্যকলাপ কৰিব যাতে নোৱাৰে তাৰ বাবে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষীয়ে। লগতে ভাৰত ভূটান আৰু অসম অৰুণাচল সীমান্তত নাকা চেকিং আৰু তহলদাৰী আৰক্ষীৰ ব্যৱস্থাও কৰিছে। দেশৰ স্বাধীনতা দিৱসক লৈ শিৱসাগৰতো কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। শিৱসাগৰ আৰক্ষীয়ে দিনে নিশাই চহৰলৈ প্ৰৱেশ কৰা মূল পথসমূহত বহুৱাইছে চেকিং। কোনো উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাতমূলক কাৰ্য কৰিব নোৱাৰে তাৰ প্ৰতি ৰাখিছে দৃষ্টি। সমাগত স্বাধীনতা দিৱসক লৈ গোৱালপাৰাৰ কৃষ্ণাৰ ভেলাখামাৰ গাঁৱত বৃদ্ধ দম্পতীক ব্যাপক প্ৰস্তুতি। প্ৰতিবছৰৰ দৰে এইবাৰো মেৰাজুদ্দিন আহমেদ আৰু জাহেৰা বিবিয়ে স্বাধীনতা দিৱসৰ দিনটো শ্বহীদ পুত্ৰক জনাই শ্ৰদ্ধাঞ্জলি। ভেলাখামাৰ গাঁৱত বৃদ্ধ দম্পতীৰ দ্বিতীয় পুত্ৰ শ্বহীদ মহিবুল ইছলাম নামৰ CRPF জোৱানজনে 2007ৰ 9 ফেব্ৰুৱাৰী দিনটোতে উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল। নিৰ্বাচনৰ কৰ্তব্য সমাপন কৰি উভতি অহাৰ সময়তে উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত নিহত হৈছিল মহিবুল হুছেইন। হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ সৈতে সংগতি ৰাখি চৰাইদেউত বিশেষ সাংস্কৃতিক অনুষ্ঠান সোণাৰী ৰাজহুৱা প্ৰেক্ষাগৃহত আয়োজন কৰা হৈছে এই অনুষ্ঠান। এই অনুষ্ঠানত স্বাধীনতা সংগ্ৰামৰ বীৰ বীৰাংগনাসকলক শ্ৰদ্ধা আৰু জাতীয় পতাকাৰ প্ৰতি সন্মান জনোৱাৰ উদ্দেশ্যে আয়োজন কৰা হয়। মঙলদৈ দৰং জিলা বিজেপিৰ উদ্যোগত উলিওৱা হৈছে তিৰংগা পদযাত্ৰা। এই পদযাত্ৰাত অংশগ্ৰহণ কৰে দৰং জিলা বিজেপিৰ সভাপতি অমৰেন্দ্ৰ শৰ্মা, প্ৰাক্তন বিধায়ক গুৰুজ্যোতি দাসৰ লগতে দৰং জিলা বিজেপিৰ শতাধিক কৰ্মীয়ে। স্বাধীনতা দিৱস উপলক্ষে বাক্সাৰ জালাঘাট চকত জাতীয় পতাকা ক্ৰয় কৰিবলৈ ওলাই আহিছে একাংশ লোক। জিলাখনৰ জালাঘাট চকৰ দোকানৰ বিপণীসমূহত বিভিন্ন আকাৰৰ জাতীয় পতাকা বিক্ৰী কৰিছে।
আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত কৰিমগঞ্জত ভাৰত মাতা পূজা অনুষ্ঠিত কৰা হয়। বিগত এঘাৰ বছৰে কৰিমগঞ্জ ষ্টেচনত স্বাধীনতা দিৱসৰ প্ৰাক্ষণত যুৱকসকলে ভাৰত মাতাৰ পূজা কৰি আহিছে আৰু এই পূজাত কৰিমগঞ্জৰ সকলো ৰাইজে কৰে অংশগ্ৰহণ। বৰপেটা হিন্দু জাগৰণ মঞ্চ উদ্যোগত অখণ্ড দিৱস পালন, স্বাধীনতাৰ আঠসত্তৰ বছৰৰ লগত সংগতি ৰাখি আঠসত্তৰ মিটাৰ দৈৰ্ঘ্যৰ জাতীয় পতাকা লৈ বৰপেটা চহৰত হিন্দু জাগৰণ মঞ্চই এক সমদল বাহিৰ কৰে। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত দেৰগাঁৱত হৰ ঘৰ তিৰংগা কাৰ্যসূচী গ্ৰহণ কৰা হয়। প্ৰধানমন্ত্ৰীৰ আহ্বানক সঁহাৰি জনাই তিৰংগা পতাকা লৈ বাইক ৰেলীত অংশগ্ৰহণ কৰে দেৰগাঁও লাচিত বৰফুকন পুলিচ একাডেমী আৰক্ষী জোৱানসকলে। দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ডিফুৰ ভাৰত অভিযান চলোৱা হয়। প্ৰধানমন্ত্ৰী মোদীৰ ঘৰ ঘৰ তিৰংগা কাৰ্যসূচী অনুসৰি বুধবাৰে পুৱা বিজেপি আৰু কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ উদ্যোগত সদৰ চহৰখনত এক সমদল বাহিৰ কৰে। ৰঙাপাৰা সমষ্টিত ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত ওলোৱা হৈছে বাইক ৰেলী। উক্ত বাইক ৰেলীত ৰঙাপাৰা সমষ্টি বিধায়ক কৃষ্ণ কমল দাসে অংশগ্ৰহণ কৰিছে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বান মৰ্মে হৰ ঘৰ তিৰংগা কাৰ্যসূচীত যুৱ মৰ্চাৰ বহু লোকে কৰিছে অংশগ্ৰহণ। ফিফটি ছিক্স ডাব্লিউ বি পি এফ এছিয়ান বডি বিল্ডিং এণ্ড স্পৰ্টছ চেম্পিয়নশ্বিপত ভাৰতৰ সফলতা। এই প্ৰতিযোগিতাত ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে গাড়ীগাঁৱৰ ৰাহুল শ্বেখ নামৰ এজন যুৱকে। ছয় আগষ্টৰ পৰা বাৰ আগষ্টলৈ ইণ্ডোনেছিয়াত অনুষ্ঠিত হৈছিল এই চেম্পিয়নশ্বিপ। বৃহস্পতিবাৰে দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসত দেশজুৰি স্বাধীনতা দিৱসৰ প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে। দেশৰ বিভিন্ন প্ৰান্তত দেখা গৈছে তিৰংগা ৰেলী। বৃহস্পতিবাৰে দেশজুৰি পালন কৰা হ'ব স্বাধীনতা দিৱস। ভাৰতৰ স্বাধীনতা দিৱস উপলক্ষে বুধবাৰে পুৱা ভাৰতীয় সেনাৰ জোৱানসকলে কৰ্ণেল ৰিন ছেনৰ স্মৃতিসৌধৰ পৰা লাডাখৰ লেহৰ অফ ফেমলৈ তিৰংগা যাত্ৰা অনুষ্ঠিত কৰে। হায়দৰাবাদতো স্বাধীনতা দিৱসৰ প্ৰাক্ষণত হৰ ঘৰ তিৰংগা উপলক্ষে চি আৰ পি এফ জোৱানে বাইক ৰেলী বাহিৰ কৰে। হঠাৎ তৎপৰ হৈছে পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা। সমষ্টিৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানলৈ গৈ বুজ লৈছে ৰাইজৰ অভাৱ অভিযোগ। হাজোৰ বিষ্ণুৰাম মেধি সামূহিক স্বাস্থ্য কেন্দ্ৰত এটা মৃতদেহক কেন্দ্ৰ কৰি হাহাকাৰ। পাঁচমহীয়া এগৰাকী গৰ্ভৱতী মহিলাৰ মৃত্যু হৈছিল স্বাস্থ্যকেন্দ্ৰটোত আৰু তাৰ পিছতে উত্তপ্ত হয় পৰিস্থিতি। স্বাধীনতা দিৱসৰ সৈতে গহপুৰৰ আছে বিশেষ সম্পৰ্ক। আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত গহপুৰত তিৰংগা বাইক ৰেলী। ৰহা ড্ৰাগছ সৰবৰাহত জড়িত হৈছে কিশোৰ। নিশা ৰহাৰ চাপৰমুখ আৰক্ষীয়ে নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে সফল অভিযান চলাই আটক কৰিছে কেইবাজন যুৱকক। স্বাধীনতা দিৱসৰ দিনাহে চৰকাৰৰ মনত পৰে জাগিৰোডৰ মহদান গোস্বামীলৈ। পানীখাইদিত ব্ৰিটিছ সৈন্যই কঢ়িয়াই অনা ৰেলগাড়ীত বগৰাই দিছিল মহদানন গোস্বামীয়ে। স্বাধীনতা দিৱস উপলক্ষে বঙাইগাঁৱত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। বঙাইগাঁৱত প্ৰৱেশ কৰা প্ৰত্যেকখন বাহনকে আৰক্ষীয়ে চলাইছে তালাচী। অসম ৰাজ্যিক হজ কমিটিয়ে নিৰ্মাণ কৰিব স্থায়ী হজ ভৱন। পৰ্যায় আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ কাষতে নিৰ্মাণ কৰিব স্থায়ী হজ ভৱন। ট্ৰেডিং এপ ৱাই বি ৱাই কোটি কোটি টকা লুটি নিলে কেৱল বিশ্বনাথৰ পৰাই। বহু লোকৰ লাভৰ আশাত বিনিয়োগ কৰা এতিয়া লোকসকলে ধন ঘূৰাই নাপায়, ভুগিছে হতাশাত। স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি বৰপেটা জিলাত হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ শুভাৰম্ভণি অনুষ্ঠান অনুষ্ঠিত হয়। হৰ ঘৰ তিৰংগা যাত্ৰাৰ সৈতে সংগতি ৰাখি ৰঙাপাৰাতো উলিওৱা হৈছে এক বৃহৎ বাইক ৰেলী। শিৱসাগৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তীব্ৰ প্ৰতিবাদ। এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। বোকাখাট মাৰোৱাৰী যুৱ মঞ্চ উদ্যোগত ৰক্তদান শিবিৰ আয়োজন কৰা হৈছে। মাৰোৱাৰী যুৱ মঞ্চ আৰু অখিল ভাৰতীয় মাৰোৱাৰী মহিলা সমিতিৰ উদ্যোগত আয়োজন কৰা হৈছে এই শিবিৰ। মঙলদৈ দাহি উচ্চতৰ মাধ্যমিক স্কুলৰ চাৰি ছাত্ৰক মহতিয়ালে এখন দ্ৰুত বেগী বাহনে। মহানগৰী মালিগাঁৱত জঘন্যকাণ্ড। কাম দিয়াৰ প্ৰলোভনেৰে যুৱতীক ধৰ্ষণ কৰিছে এটা লম্পটে। ফকীৰ চান নামৰ যুৱকজনৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ। ডিব্ৰুগড়ৰ তিৰংগা যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰৰ পৰা তিৰংগা হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ লগত সংগতি ৰাখি ওলোৱা হৈছে বাইক ৰেলী। কলিয়াবৰৰ দেওপানীত বাঘৰ সন্ত্ৰাস। নিশাৰ ভাগত বাঘে চিকাৰ কৰিলে ছটাকৈ গৰু। বানৰ কবলৰ পৰা দেওপানী গাঁৱৰ ৰাইজে পথৰ কাষতে অস্থায়ীভাৱে গোহালি নিৰ্মাণ কৰি ৰাখিছিল গৰুকেইটা। বাংলাদেশৰ প্ৰসিদ্ধ ঢাকেশ্বৰী মন্দিৰত চৰকাৰ প্ৰধান মহম্মদ ইউনুছ এক মানৱ এক অধিকাৰ বুলি মন্তব্য কৰি দেশবাসীক বাংলাদেশী হিচাপে কাম কৰি যাবলৈ আহ্বান জনায় মহম্মদ ইউনুছে। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।